Hello friends, welcome to Runjun Kitchen. আজি মই আপোনালোকৰ ওচৰলৈ নেক্সট ভিডিঅ'টো লৈ আকৌ আহিছোঁ। আজি মোৰ ভিডিঅ'টোত এটা মাছৰ ৰেচিপি বনাই মই আপোনালোকক দেখুৱাম। তেনে সাধাৰণ মাছৰ ৰেচিপিটো আৰু খুব বিশেষ একো বস্তুও নালাগে। গতিকে ফ্ৰেণ্ডছ আপোনালোকেও ঘৰত বনাই খাব পাৰিব। মোৰ ভিডিঅ'টো যদি চাই আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব। এয়া আহক আমি মাছৰ ৰেচিপিটো বনাবলৈ মই কি ইনগ্ৰেডিয়েন্টছ বিলাক লৈছো এয়া দেখুৱাইছো। এয়া চাওক মই মাছ লৈছো, এয়া ৰৌ মাছ 3 পিস লৈছো। মই 3 পিস মাছ মই প্ৰথমতে হালধি, নিমখ, আদা নহৰু পেষ্ট, অকমান জলকীয়া গুড়ি আৰু আপোনাৰ অকমান বেসনেৰে মই মেৰিনেট কৰি থৈছো। বেসন নাম মাত্ৰ দিব পাৰে, আপুনি এৰাৰুট পাউডাৰো দিব পাৰে। মোৰ এৰাৰুট পাউডাৰ নাছিলে কাৰণে মই বেসনকে দিলো। অকমান দিব লাগিব, জাস্ট কোটিং এটা, সামান্য কোটিং এটা লাগে মাছখিনি। অকমান আপুনি 10-15 মিনিট মেৰিনেট কৰি থৈ দিব। তাৰ পিছত মই আপোনাৰ এই মই বিলাহী সৰু সৰু 3টা বিলাহী লৈছো আৰু পিয়াজ লৈছো, নহৰু ললো আৰু আপোনাৰ আদা ললো আৰু অকনমান ধনিয়া পাত ললো। এই গুটিখিনি আপুনি গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি ল'ব লাগিব। আৰু মই শুকান মছলা অকমান ললো। শুকান মছলাখিনি আপোনাক দেখুৱাইছো। এয়া মই সৰিয়হ কেইটামান ললো, মেথি গুটি কেইটামান ললো আৰু জিৰা ললো অকমান আৰু ধনিয়া পাউডাৰ অকমান ললো আৰু আপোনাৰ কাশ্মীৰী জলকীয়া গুড়ি অকমান ললো। এই আমি কেৰাহীটো বহাইছো আৰু কেৰাহীটো গৰম কৰি ললো আৰু গৰম কৰি আমি সৰিয়হৰ তেল দি দিছো ইয়াতে। সৰিয়হৰ তেলখিনি আপুনি খুব বেছি হাই ফ্লেমত আপুনি গৰম কৰি ল'ব। গৰম কৰি লৈ পেলাই মাছখিনি খুব সুন্দৰকৈ ৰঙাকৈ আপুনি ভাজি ল'ব। এয়া চাওক সুন্দৰকৈ তেলখিনি গৰম হৈছে। এতিয়া আপুনি অকমান ফ্লেমটো লো কৰি দিব। তাৰপিছত আপুনি মাছখিনি আপুনি বহাই দিব। এই চাওক মাছখিনি বৰ সুন্দৰকৈ ভজা হৈ গৈছে। এতিয়া মই মাছখিনি কেৰাহীৰ পৰা উঠাই ৰাখিম। এয়া মাছ ভজা তেলতে আপুনি বহাই দিব পাৰিব। এতিয়া মই ইয়াতে শুকান তেজপাত দুটা দি দিছোঁ। জিৰাখিনি দি দিব, মেথি গুটিখিনিও দি দিব আৰু সৰিয়হ যে লৈছিলে সেয়াও আটাইখিনি আপুনি ইয়াতে দি দিব। যেতিয়া অকমান ভজা ভজা হ'ব তেতিয়া আপুনি এই পেষ্টখিনি দি দিব। আপুনি গ্ৰাইণ্ড কৰি লোৱা পেষ্টখিনি, বিলাহী, জলকীয়া, আদা, নহৰু, ধনিয়া পাতৰ যে পেষ্ট কৰি লৈছিলে আপুনি, সেইখিনি আপুনি ইয়াতে দি দিব। লগে লগে হালধি অকমান দি দিব আপুনি। নিমখো দিব আপুনি। আৰু জলকীয়া গুড়ি আৰু আপুনি ধনিয়া গুড়ি যে লৈছিলে সেয়াও আপুনি অকমান দি দিব। তাৰপিছত এতিয়া আপুনি মছলাখিনি বৰ সুন্দৰকৈ আপুনি ভাজিব লাগিব। মছলাখিনি তেতিয়ালৈকে ভাজিব লাগিব যেতিয়ালৈকে মছলাখিনিয়ে তেলটো ৰিলিজ কৰি নিদিয়ে। এয়া চাওক মছলাখিনি সুন্দৰকৈ ভজা হৈ গৈছে। তেলখিনি কমপ্লিট এৰি দিছে মছলাই। এতিয়া আপুনি গৰম পানী দিব পৰা হৈ গৈছে। এনেকুৱা হ'ব লাগিব আপুনি তাৰমানে মছলাখিনি ভাজি ভাজি কৰি শেষত। চাওক কি সুন্দৰ ৰং উঠিছে।
এতিয়া আপুনি মাছখিনি দি দিব পাৰে। এয়া চাওক মাছৰ তৰকাৰীখন প্ৰায় হওঁ হওঁ হৈ গৈছে আৰু ইমান ধুনীয়া ৰং হৈছে আৰু খাবলৈও খুব টেষ্টি হ'ব। গতিকে ফ্ৰেণ্ডছ, আপোনালোকেও ঘৰত এনেকৈ বনাই চাবচোন। খুব কম সময়ৰ ভিতৰতে আৰু খুব কম খৰচতে এটা সুন্দৰ মাছৰ ৰেচিপি মই আপোনালোকলৈ আগবঢ়ালোঁ। গতিকে আপোনালোকে চাই যদি ভাল পায় মোক লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এয়া চাওক সম্পূৰ্ণ তৈয়াৰ হৈ গ'ল। এতিয়া আপুনি অকণমান গাৰ্নিচিং কৰি দিব পাৰে ধনিয়া পাতেৰে আৰু দেখিবলৈ সুন্দৰ লাগিব। গতিকে ফ্ৰেণ্ডছ, আপুনি ঘৰত ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা পালে খাই মোক ইনবক্সত কমেণ্ট কৰিব।